আহিছো আজিৰ দিনটোৰ সবাতোকৈ চৰ্চিত খবৰটোলৈ আৰু সেয়া হৈছে অসমৰ ক্ৰিয়েচাই প্ৰস্তকাকত ফাদিল আৰু এই ফাদিলৰ আঁৰত আছে এটা বৃহৎ নেক্সাস প্ৰাক্তন ডিআইজিৰ নাম পৰ্যন্ত সাঙুৰ খাইছে প্ৰস্তকাকত কেলেংকাৰী চিআইডিৰ ক্ৰাইম ব্ৰাঞ্চৰ অভিযানৰ পূৰ্বেই অসম এৰি পলাল প্ৰাক্তন ডিআইজি এছআই লিখিত পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল এই সমগ্ৰ বিষয়টোত বহু বিস্ফোৰক তথ্য কালিৰ পৰা যিহেতু পোহৰলৈ আহিছে শেহতীয়াকৈ প্ৰাক্তন ডিআইজি পি কে দত্তৰ বাসগৃহ লগতে তেওঁৰ মালিকাধীন হোটেলৰ লজত কালিৰ পৰা চলি আছে অভিযান অভিযানকালত দেখা পোৱা গৈছে বহু প্ৰমাণ আৰক্ষীৰ হাতত আহি পৰিছে চি আই ডি আৰু ক্ৰাইম ব্ৰাঞ্চে যিহেতু যুটীয়াভাৱে অভিযান চলাইছে আৰু এই অভিযানতে বহু বিসংগতি আহিছে আমি যদি চাওঁ কালি পুৱতি নিশা তিনি বজালৈ অভিযান চলিছিল আজিৰ দিনটোতো পুনৰবাৰ পি কে দত্তৰ বাসগৃহত অভিযান চলোৱা হৈছে তেওঁৰ মালিকাধীন হোটেল লজত অভিযান চলোৱা হৈছে আৰু প্ৰমাণ আৰক্ষীৰ হাতত আহি পৰিছে যে এনে হোটেল আৰু লজত দেখা পোৱা গৈছে আজি লিখিত পৰীক্ষা আগদিনাই অনুষ্ঠিত হোৱাৰ প্ৰমাণ বহু আহিছে তাত এডমিট কাৰ্ড পোৱা গৈছে তাত বহু আপত্তিজনক আৰু তথ্য পোৱা গৈছে সমান্তৰালভাৱে যদি আমি চাওঁ পি কে দত্তৰ বাসগৃহত যি অভিযান চলোৱা হৈছে তাতো আৰক্ষীৰ হাতত তথ্য আহি পৰিছে আৰু তাৰ ওপৰত ভিত্তি কৰি পৰ্যায়ক্ৰমে অভিযান চলি আহিছে সমগ্ৰ বিষয়টো আচলতে আৰম্ভণিৰ পৰা যি পূৰ্বানুমান কৰা হৈছিল যে এনে বৃহৎ কাণ্ডত আচলতে আৰক্ষীৰ ভিতৰ লোক জড়িত হৈ থাকিব লাগিব অনুমান কৰাৰ দৰে প্ৰথম পৰ্যায়ত দেখা গ'ল আৰক্ষীৰ তলৰ পৰ্যায়ৰ লোক আৰু পিছলৈ এগৰাকী প্ৰাক্তন ডি আই জিৰ নাম সাঙুৰ খাইছে ইতিমধ্যে মোৰ কেমেৰা দি আপুনি ভিজুৱেল দেখিছে ভিজুৱেল হ'ল গণেশগুৰিস্থিত হোটেল ভাৰ্গৱৰ যিখনৰ মালিক যিজন আৰক্ষী বিষয়া প্ৰাক্তন আৰক্ষী বিষয়া পি কে দত্ত আৰু তেওঁৰ সেই বাসগৃহতে যি তেওঁৰ যি এই হোটেল আছে গণেশগুৰিস্থিত সেই হোটেলত তেওঁ এতিয়া আৰক্ষীয়ে অভিযান চলাই আছে ক্ৰাইম ব্ৰাঞ্চৰ দলে চি আই ডি ক্ৰাইম ব্ৰাঞ্চে ধাৰাবাহিকভাৱে চলাই আছে এছ আই যি পৰীক্ষা আছিল পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ সম্পূৰ্ণ তদন্ত পৃথকে পৃথকে বিগত দুদিন ধৰি চি আই ডি আৰু ক্ৰাইম ব্ৰাঞ্চে মহানগৰীৰ বিভিন্ন স্থানত চলাই আছে অভিযান বিশেষকৈ প্ৰাক্তন আৰক্ষী বিষয়া পি কে দত্তৰ বাসগৃহ তেওঁৰ পাঁচখনকৈ হোটেলত চি আই ডি আৰু ক্ৰাইম ব্ৰাঞ্চে চলালে অভিযান তাত যিখন ৰেজিষ্টাৰ আছিল তাত পৰীক্ষা কৰা হৈছে আচলতে কোন কোন লোক 19 আৰু 20 তাৰিখে আহিছিল এই পৰীক্ষা অনুষ্ঠিত হোৱাৰ পূৰ্বে আৰু তাতে দেখা পোৱা গৈছে যে বহুখিনি বিসংগতি আছে আৰু তাৰ ফলত আচলতে আৰু অধিক সন্দেহৰ আওতাৰলৈ তেওঁ সোমাই পৰিছে কাৰণ তেওঁ আৰু তেওঁ পত্নী দুয়োগৰাকী যিহেতু এই জেৰা আৰম্ভ হোৱাৰ সময়ত বা এই অভিযান চলাৰ সময়তে দুয়োগৰাকী যিহেতু গুৱাহাটীৰ পৰা দিল্লী অভিমুখে পলাই গৈছে গতিকে আৰু অধিক সন্দেহ ঘনীভূত হৈ পৰিছে সন্দেহ কৰা হৈছে যে এই তথ্য আগতেই আগতীয়াকৈ পি কে দত্তই লাভ কৰিছিল যে ব্যৱস্থ হ'ব আৰু তাৰ ভয়তে হয়তো তেওঁ ইয়াৰ পৰা গুচি গৈছিল ইয়াৰ পৰা অন্তৰ্ধান হৈছিল আমি এই সমগ্ৰ বিষয়টো নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকক প্ৰতিটো তথ্য আমি জনাইছোঁ আৰু অধিক তথ্য জনাম আচলতে কেনে মূৰ ল'ব পাৰে এই সমগ্ৰ ঘটনাই বা এই ঘটনাৰ সৈতে আৰু কি কি নতুন দিশ আহিব পাৰে যিহেতু এটা বৃহৎ চক্ৰ সাঙুৰ খাই পৰিছে ইয়াৰ আঁৰত এটা বৃহৎ চক্ৰ আছে আৰু প্ৰশ্নকাকত ফাদিল যিদিনাখন হৈছে অৰ্থাৎ 1:30 বজাত যিহেতু পৰীক্ষা বাতিল কৰা হৈছিলে গতিকে তাৰ পূৰ্বে অৰ্থাৎ 19 তাৰিখে কিন্তু পৰীক্ষা অনুষ্ঠিত হৈছিলে পৰীক্ষা ক'ত অনুষ্ঠিত হৈছিল পৰীক্ষা অনুষ্ঠিত হৈছিল থেংক ইউ লজত কালি অভিযান চলোৱা হ'ল ক্ৰাইম ব্ৰাঞ্চ আৰু চি আই ডিয়ে যুটীয়া অভিযান চলালে আৰু থেংক ইউ লজত অভিযান চলোৱাৰ অন্তত আমি ইতিমধ্যে জনাইছোঁ সবিশেষ যে থেংক ইউ লজৰ তিনিগৰাকীকৈ কৰ্তৃপক্ষক ইতিমধ্যে অৰ্থাৎ স্বত্বাধিকাৰীক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে সোধা পোছা অব্যাহত ৰাখিছে আৰু তাৰ পাছতে পথ পৰিৱৰ্তন হৈছে অৰ্থাৎ যি সময়ত থেংক ইউ লজত ক্ৰাইম ব্ৰাঞ্চ আৰু চি আই ডিয়ে যুটীয়া অভিযান চলাই আছিলে সেই সময়ছোৱাতে কিন্তু আনহাতে হাজোৰ বামুণ্ডিতো অভিযান চলাইছিল আৰক্ষীয়ে হাজোৰ বামুণ্ডিৰ পৰা 3 জনকৈ যুৱকক আৰক্ষীয়ে আটক কৰিছিল তাৰে 2 জন যুৱকক সোধা পোছাৰ অন্তত যাবলৈ দিয়া হয় কিন্তু এজনক সেই সময়ছোৱাত আৰক্ষীয়ে আটক কৰে আৰু ইফালে পুৱাৰ ভাগত দেখিবলৈ পোৱা গৈছিলে যে হীৰক জ্যোতি বৰুৱা নামৰ এজন যুৱকক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছিল আৰু তেওঁ সোধা পোছা অব্যাহত ৰাখিছে হীৰক জ্যোতি বৰুৱাৰ ঘৰ হৈছে পশ্চিম কাৰ্বি আংলঙৰ মাইলৰ এতিয়া কথা হ'ল পশ্চিম কাৰ্বি আংলঙৰ মাইলৰ এজন যুৱক যি জড়িত আছে এই সমগ্ৰ ঘটনাটোৰ ক্ষেত্ৰত হীৰক জ্যোতিৰ মোবাইলৰ পৰাই অৰ্থাৎ হোৱাটছআপৰ পৰাই গোলাঘাটৰ এজন যুৱকলৈ প্ৰশ্নকাকত গৈছিলে অৰ্থাৎ যদি আপুনি ভালকৈ চায় তেতিয়াহ'লে এই সমগ্ৰ ঘটনাটো কেৱল এজন বা দুজন নহয়
এটা বৃহৎ চক্র আর এই চক্রটো বিয়পি আছে সমগ্র রাজ্য জুড়ি হেয়া আমি পশ্চিম কার্বি আংলংয়ে হোক এফালে যদি আমি গোলাঘাট চাও আনহাতে যদি আমি হাজু চাও আর এফালে যদি আমি গুয়াহাটীত যাও তেতিয়াহলে বৃহৎ নেক্সাসটো জড়িত হয়ে আছে এই বৃহৎ নেক্সাস জড়িত হয়ে আছে সমগ্র রাজ্যতে বহু সংখ্যক লোক জড়িত হয়ে আছে এয়া মাথো চাবলে গেলে পুঁথি খলিহনাহে রো বরালি জালত পড়বলে এটাও বহু বাকি আছে আমি কয়ে আছো ইয়াত হয়তো হোটেল ব্যবসায়ী থাকিব পারে যত নাকি আছে থ্যাংক ইউ লজর ব্যবসায়ী আছে গতি তার তিনগুলি স্বত্বাধিকারীক ইতিমধ্যে আটক করা হয়েছে সোধা পিছা এটা অব্যাহত আছে নিশার ভাগত পি কে দত্ত ইতিমধ্যে কোৱা হৈছে অতিকৈ প্ৰভাৱশালী এগৰাকী প্ৰাক্তন ডি আই জি পি কে দত্তৰ বাসগৃহত অভিযান চলোৱা হ'ল পি কে দত্তৰ যি ভাৰ্গৱ গ্ৰেণ্ড হোটেল আছে তিনিখন হোটেল আছে তাৰে এখন হোটেল লখৰাস্থিত যিখন হোটেল তাত নিশাটো অভিযান চলোৱা হ'ল অভিযানত কিছু তাত চাই পোৱা গ'ল অনুমান কৰা হ'ল সেয়া প্ৰশ্নকাকতৰ চাই আৰু সেয়া ইতিমধ্যে নমুনা পৰীক্ষাৰ বাবে টোপোলাত কালি লৈ যোৱা হ'ল আজিও অভিযান চলোৱা হ'ল অৰ্থাৎ অভিযান এতিয়াও অব্যাহত আছে আৰু যে এটা বৃহৎ চক্ৰ আছে সেয়া কিন্তু স্পষ্ট গতিকে এই স্পষ্টৰ আঁত ধৰিয়ে এতিয়া আগবাঢ়ি গৈ আছে চি আই ডি আগবাঢ়িছে ক'বলৈ গ'লে এইখিনিতে উল্লেখনীয় কথাটো হৈছে যি সময়তে পৰীক্ষা বাতিল কৰা হৈছিলে সেই বাতিল কৰা সময়ছোৱাতে মুখ্যমন্ত্ৰীয়ে দিল্লীৰ পৰা নিৰ্দেশ দিছিল যে তদন্ত কৰিব লাগে সমগ্ৰ ঘটনাৰ আৰু উপযুক্ত শাস্তি বিহিব লাগিব অভিযুক্তক আৰু ঠিক তেনেধৰণে এতিয়া চি আই ডি আগবাঢ়িছে আৰু তেনেধৰণে এতিয়া তদন্ত আৰম্ভ হৈছে অতি ক্ষিপ্ৰতাৰে ক্ষিপ্ৰতাৰে তদন্ত আৰম্ভ হৈছে পাপৰে ইতিমধ্যে কৈছে পি কে দত্তৰ কথা এইগৰাকী পি কে দত্ত এটা সময়ত ডি আই জি আছিল এটা সন্মানীয় পদত অধিষ্ঠিত হৈ আছিল আৰু সেই পদত অধিষ্ঠিত হৈ থাকিয়েই তেওঁ এনেধৰণৰ কাম সংঘটিত কৰিলে এতিয়া তেওঁ ৰিটায়াৰ হ'ল অৱসৰ হ'ল অৱসৰৰ পাছত এই কেলেংকাৰীৰ কথা পোহৰলৈ আহিছে কিন্তু তেওঁ যি সময়ত সেই গুৰুত্বপূৰ্ণ পদবীটোত আছিল তেতিয়া কিমান ভয়ংকৰ কেলেংকাৰী হয়তো সংঘটিত কৰিছিল এটা ডাঙৰ প্ৰশ্ন লগতে সঞ্জীৱ শৰ্মা যিজন স্পেচিয়েল টাস্ক ফৰ্চৰ এগৰাকী বিষয়া হয় সেই সঞ্জীৱ শৰ্মাকো ইতিমধ্যে জেৰা চলোৱা হৈছিল সঞ্জীৱ শৰ্মাৰ পৰা বহুত তথ্য পাতি সংগ্ৰহ কৰা হৈছে লগতে দীপন ডেকা আমি কৈছোঁ যে দীপন ডেকা এগৰাকী বিজেপি নেতা আৰু এই দীপন ডেকাৰ নিজৰ কোনো প্ৰিণ্টিং প্ৰেছ নাছিল নিজৰ প্ৰিণ্টিং প্ৰেছ নথকাকৈ তেওঁ প্ৰশ্ন ছপা কৰাৰ দায়িত্ব বা অধিকাৰটো ক'ৰ পৰা পালে সেই লৈও এতিয়া প্ৰশ্ন উত্থাপন হৈছে এছ আই পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিলত জড়িত আছে বহুত ডাঙৰ মানুহ জড়িত আছে অসম আৰক্ষীৰ বহুকেইজন অসৎ বিষয়া জড়িত আছে গুপ্ত হত্যাত জড়িত এজন প্ৰাক্তন শীৰ্ষ আৰক্ষী বিষয়া এছ আই পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল সন্দৰ্ভত ইটোৰ পিছত সিটো তথ্য পোহৰলৈ অহাৰ সময়তেই ভাইৰেল হৈ পৰিছে ঘটনাৰ আন এজন অভিযুক্ত দীপন ডেকাৰ এটা ফেচবুক পোষ্ট ফেচবুক পোষ্টত তেওঁ উল্লেখ কৰিছে প্ৰাক্তন শীৰ্ষ আৰক্ষী বিষয়াজনৰ ভয়তেই অন্য ৰাজ্যত আছেগৈ দীপন ডেকা এইজন বিজেপি নেতা দীপন ডেকাকেই জেৰা চলাইছিল চি আই ডিয়ে ফেচবুক পোষ্টযোগে অসম আৰক্ষীৰ এছ আই পৰীক্ষা অনুষ্ঠিত কৰা কোম্পানীটোৰ সৈতে জড়িত থকাৰ কথা স্বীকাৰ কৰিছে খুদ বিজেপি নেতাজনে মুঠতে এ পি এছ চি কেলেংকাৰীৰ পাছত এয়া হৈছে সবাতোকৈ ভয়ংকৰ কেলেংকাৰী এই কেলেংকাৰীৰ শিপা বহু দূৰলৈকে হয়তো থাকিব পাৰে সেইখিনি তদন্ত যদি নিৰপেক্ষভাৱে সঠিকভাৱে অধিক শক্তিশালীভাৱে কৰা হয় তেনেহ'লে বহু ৰৌ বৰালি জালত পৰাৰ পূৰ্ণ সম্ভাৱনা আছে সকলোৱে আশা প্ৰকাশ কৰিছে যাতে নিৰপেক্ষ গতিত তদন্ত হওক আৰু প্ৰত্যেকজন ব্যক্তি ইয়াৰ আঁৰত জড়িত যি নেক্সাছৰ কথা আমি কৈ আছোঁ সেই নেক্সাছটো যাতে সম্পূৰ্ণৰূপে উৎখাত হওক সেয়াই এতিয়া সকলোৰে মাত্ৰ কামনা